মই এতিয়া পাকঘৰত বিজি হৈ আছো আৰু ইমানে যদি পানী পিয়া লাগিছে এদিন ঠাণ্ডা পানী খালে একো হৈ নাযায় এতিয়া আপুনি ইয়াৰ পৰা যাওক লোৱা দেখিছো দুইজনী বোৱাৰীয়ে তোমাক আজিকালি কাম বন কৰিবলৈ নিদিয়া হৈছে सरप्राइज प्लेन আছে নেকি আরে আগে গই টু লং তেতিয়া হে গম পাবি সারপ্রাইজ নেকি বল মই কেবল কথাখার বন্দনাকে কোৱা নাই তোমাকো কৈছো তোমালোক দুইজনীয়ে মিলি এই কামটো কৰিছা খুৰি আপুনি ইমান ডাঙৰ অপবাদ এটা আমাৰ দুজনীৰ ওপৰ কেনেকৈ জাপি দিব পাৰিলে এয়া মিছা কথা নহয় মানক মোক বিশ্বাস কৰা তুমি হ'ব খুৰি মই অন্ধ নহয় ইমান দিনে সকলোবোৰ মই নিজ চকুৰে দেখি আহিছো তুমি হয়তো নাজানা বন্দনাই তোমাৰ বাবে আৰু এইখন ঘৰৰ বাবে কিমান চিন্তা কৰে অঁ এইটো কথা সঁচা যে তাইৰ সোনকালে খং উঠে আৰু এইটোও সঁচা তাইৰ খং উঠিলে যা তা কৈ দিয়ে কিন্তু তাই যে এনেকুৱা কাম কৰিব মই সপোনতো বিশ্বাস কৰিব নোৱাৰোঁ মাথো এটা কথাই কওঁ বন্দনাই যি কৰে সকলোৰে সন্মুখতে কৰে তাৰমানে তুমি কব খুজিছা মই মিছা মাতিছো কোন সঁচা কোন মিছা সেয়াটো প্ৰমাণ হৈয়ে গ'ল বয়ে দেখোন সকলোবোৰ কথা ক'লে মানস তুমিও মোক মিছা কোৱা বুলি ভাবিলা ইমান বছৰে তুমি মোক এইখিনিহে বুজি পালা সময়ৰ লগে লগে যে মানুহৰ পৰিৱৰ্তন হয় সেয়া মই জানো কিন্তু তুমি যে ইমান পৰিৱৰ্তন হবা মই কেতিয়াও ভবাই নাছিলো আজিৰ এই ঘটনাটোত কেৱল বন্দনাই নহয় ময়ো বহুত দুখ পাইছো খুৰী এটা কথা কোৱাচোন মানক মই যদি মিছা কথাই কৈছো তেন্তে ইয়াত তেল পেলালে কোনে কোনোবা যে ইয়াত তেল পেলাইছে তুমি কেনেকৈ ক'ব পাৰা হয়তো ভুলক্ৰমেও পৰি যাব পাৰে হ'ব খুৰী এইবোৰ কথা ইমানতে শেষ কৰক আপুনি যদি মোক দোষী বুলি প্ৰমাণ কৰিলে সুখী হয় তেনেহ'লে মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ ক্ষমা কৰি দিয়ক কিন্তু এইবোৰ কথাৰ কাৰণে ঘৰখনত অশান্তিৰ সৃষ্টি নকৰিব প্লিজ এক মিনিট বন্দনা তুমি কিয় ক্ষমা খুজিবা বৰঞ্চ মই ভাবোঁ তোমাক কৰা ব্যৱহাৰৰ কাৰণে খুৰীহে তোমাক ক্ষমা বিচাৰিব লাগে মই
বুড়ির আজিকালি কি হয়েছে মানে একটু বুঝিয়ে পোয়া নাই কি হয়ে খুড়ি এনেকা ব্যবহার করে আছে ময়ও আচরিত হয়েছো জানা মানস খুড়িয়ে সাকে ভিতরে ভিতরে কিবা একটা ডিপ্রেশনত ভুগি আছে বন্দনা নাকান্দিবাসন সব কথা পাহরি যা শান্ত হওয়াচন অকমান মানস এক ভিতরলে লৈ যা আহা এইবারহে জমিব মানসর সন্মুখত ইহতে মোক মিছলীয়া বলে প্রমাণ করিলে সিসি কি ভাবিছে মানসে মোক এনেকৈ থাকিলে এদিন মোক ইহতে সকলোরে সন্মুখত মিছা বলে প্রমাণ করিব নাই নাই মই এনেদরে বহি থাকিলে নহব এইবোৰ কথা মই সেইটোক জনাবই লাগিব নহলে আগলৈ মোৰ ডাঙৰ বিপদ হ'ব পাৰে আজি মোৰ মনটোৱে বিৰাট শান্তি পাইছে আৰতি বৰুৱাক এনেকৈ কন্দুৱাব লাগিব বন্দনা মই কিন্তু শান্তি পোৱা নাই মইতো বিচাৰিছিলোঁ আৰতি বৰুৱাই চকুৰ পানীৰে বাট নেদেখা হওক এনেকৈ চটফটাওক এনেকৈ চটফটাওক যেনেকৈ পানীৰ পৰা মাছক উলিয়াই আনিলে চটফটায় তেনেকুৱা দিন অতি সোনকালে আহিব মানসৰ আগতো আৰতি বৰুৱাক মিছলীয়া সজালোৱে এতিয়া বাকী থাকিল প্ৰীতমৰ লগত সম্পৰ্কটো বেয়া কৰোৱা কাৰণ কিছুদিন পিছততো মানস গুচিয়ে যাব এই ঘৰখনত বাকী থাকিব প্ৰীতম আৰু প্ৰিয়া সেইজনীতো ফিউজ যোৱা বাল্বৰ নিচিনাই হৈ আছে তাইক লৈ মই ইমান টেনশ্যন নলওঁ কিন্তু বন্দনা আমি কিন্তু তাইৰ কাৰণেও কিবা এটা ভাবিব লাগিব মোৰ ব্ৰেইনত এটা সাংঘাতিক আইডিয়া আছে আইডিয়া ইয়েছ প্ৰিয়াক মই মোৰ বোৱাৰী হিচাপে কেতিয়াও একচেপ্ট নকৰোঁ তুমি মোক কি কৈছা তোৰ আত্মসন্মান নাথাকিব পাৰে কিন্তু মোৰ আছে খুড়িয়ে বাৰু মোক কিয় ইমান বেয়া পায় তুমিতো দেখিছা মই নিজকে কিবাত সলনি কৰিছো কি হ'ল হৰিকাই বিনয় বিনয় কি হ'ল তেখেতৰ হৰিকাই নোকোৱা কিয় কি হ'ল বিনয় বিনয় কি হ'ল তেখেতৰ
খৰিকাই নুকুৱা কিয়? কি হল? বিনয় মুহে পৰিল। কি? মোৰ খৰাই পৰি গ'ল। এতিয়া হস্পিটেল নি আছে। মই তালৈকে যাম। খৰিকাই মই যাম তোমাৰ লগত। হে ভগৱান, তেখেতৰ এইবোৰ কি হল? খৰিকাই বলক বল আহক আহক। বন্দনা, কি হল? গা বেয়া নেকি? আরে তুমি কান্দিছা, কি হল বন্দনা? নাই, মনটো অকমান বেয়া লাগি আছে ও। খুড়িয়ে বাৰু মোক কিয় ইমান বেয়া পায়? তুমিতো দেখিছা মই নিজকে কিমান সলনি কৰিছো। সকলোৰে সুখৰ বাবে খংটো কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিছো। তাৰ পিছতো যদি মোক বুজি নাপায় মোৰ জানো বেয়া নালাগিব কোৱা। তোমাৰ কিহৰ বাবে ইমান বেয়া লাগিছে? মোৰ বিশ্বাস আছে খুৰীয়ে তোমাক বেয়া নাপায়। কিবা কাৰণত ভুল বুজাবুজি হৈ যাব পাৰে, এতিয়া সেইবোৰ পাহৰি যোৱা। মোৰ ভয় লাগিছে তুমি গুচি যোৱাৰ পিছত মই ঘৰ কথাত অকল খুৰীয়া হৈ নাযাওঁতো। আহা, ঘৰখনত সকলোবোৰ মানুহ থাকো দেই, তুমিনো কেনেকৈ অকলশৰীয়া হ'ব? আৰু মইতো মাজে মাজে আহিয়ে থাকিম। এতিয়া নাকান্দিবাচোন, নাকান্দিবা, নাকান্দিবা। ভাস্কৰ শুনচোন, ভাস্কৰ তই পাগল হৈছ নেকি? কি ধৰণৰ ব্যৱহাৰ এইবোৰ? মানুহঘৰে যে কি বুলি ভাবিছে নহয়। আৰে মোৰ মান সন্মানৰ কথাটো ভাব, হঠাতে এনেকৈ উচাত মাৰি উঠি আহিলে মই মানুহঘৰক কি জবাব দিম? সঁচা কথা কৈ দিবা যে মই বিয়াৰ বাবে প্ৰস্তুত নহয় বুলি তুমি মিছা কথা কৈ মোক ইয়ালৈ লৈ আহিছা। ইয়ালৈ অহাৰ পাছতে গম পাইছোঁ যে তুমি মোক ছোৱালী দেখাবলৈ ইয়ালৈ লৈ আহিছা। আগতে জনা হ'লে মই কেতিয়াও নাহিলোহেঁতেন দেউতা। তাৰমানে তই সিদ্ধান্ত লৈছ তই বিয়া নাপাত? মই প্ৰিয়াৰ বাহিৰে আন কাকো মোৰ জীৱনত স্থান দিব নোৱাৰোঁ দেউতা। তেনেহ'লে মোৰো সিদ্ধান্ত শুনি ল। প্ৰিয়াক মই মোৰ বোৱাৰী হিচাপে কেতিয়াও একচেপ্ট নকৰোঁ। তুমি মোক কি কৈছা? তোৰ আত্মসন্মান নাথাকিব পাৰে কিন্তু মোৰ আছে। তাই বাৰে বাৰে তোৰ ভালপোৱা প্ৰেমক অপমান কৰি থাকিব আৰু তই নীলাচৰ দৰে তাইৰ পিছত দৌৰি থাকিবি। আৰে তোৰ সৰলতাৰ সুযোগ উঠাই থাকিব মই তাইক দিব নোৱাৰোঁ। আৰু যদি প্ৰয়োজন হয় সেইখন ঘৰৰ লগত মই মোৰ সকলো সম্পৰ্ক ত্যাগ কৰি দিম। দেউতা, অঁ দেখিছো নহয় সেই ঘৰখনৰ মানুহবিলাকে তোৰ সৰলতা ভাল পোৱাৰ সুযোগ কেনেকৈ উঠাই আহি আছে। গতিকে তই এই মুহূৰ্ততে প্ৰিয়াক পাহৰি যা। ভাবিছিলো ভাস্কৰৰ দৰে এজন সংগী পালে তাই সুখী হ'ব, আমাৰ তাইক লৈ একো চিন্তা নাথাকিব। কিন্তু এবাৰ যদি তাই তোৰ কথা ভাবিলে হয় আজি এই পৰিস্থিতি নাহিলে হয়। ইমানবোৰ ঘটনা হৈ যোৱাৰ পাছতো মইতো তাইক নিজৰ বোৱাৰী কৰিবলৈ ৰাজি আছিলো কিন্তু তাই সলনি নহ'ল। তই এই মুহূৰ্ততে প্ৰিয়াক পাহৰি যা। ভৱিষ্যতে কোনো কাৰণতে প্ৰিয়াক মই মোৰ বোৱাৰী হিচাপে একচেপ্ট নকৰোঁ কাৰণ তাই বহুত স্বাৰ্থপৰ, কেৱল নিজৰ স্বাৰ্থৰ কথা ভাবে তাই।
এবাৰ যদি তাই তোৰ কথা ভাবিলে হয় আজি এই পৰিস্থিতি নাহিলে হয় ইমানবোৰ ঘটনা হৈ যোৱাৰ পাছতো মইতো তাইক নিজৰ বোৱাৰী কৰিবলৈ ৰাজি আছিলোঁ কিন্তু তাই সলনি নহ'ল আৰু এনেও জাচি দিয়া বস্তুৰ কোনো মূল্য নাথাকে তই এনেদৰে তাইৰ জীৱনত থকালৈকে তাই তোৰ মূল্য কেতিয়াও বুজি নাপায় বলে দে আকৌ চাবি দে দে তোৰ এইটো বয়স ময়ো পাৰ হৈ আহিছোঁ সকলো বুজি পাওঁ তোৰ মনটো বেয়া বাইক চলাব নালাগে মই চলাম তই ব হেৰা ভিতৰলৈ পিছত যাম অলপ বহু ৰবা লাহে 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 চাব হৰি যাচোন পানী আগিলা চান চিন্তা কৰিবলগীয়াকে একো হোৱা নাই এনে গাত অলপ বেয়া লাগিছিল বয়সো হৈছে নহয় তই মিছা কথা কেলে কৈছ তোৰ ষ্ট্ৰক নে কিবাডাল হৈছে মাইল ষ্ট্ৰক মাইল ষ্ট্ৰক